আজি কেবিনেটে সিদ্ধান্ত গ্রহণ করেছে যে একচনিয়া পট্টাখন আর টৌজিবাহী পট্টাখনো এই কিষাণ কৃষক নিধির ধন পোৱাৰ কাৰণে এইখিনিও বিবেচিত হব। লগতে ফরেস্ট বনাঞ্চলৰ অধিকার আইনের অধীনত যিসকল যোগ্য বিবেচিত হয়েছে, যিসকল ইলিজিবল ফরেস্ট অধিকার আইন পোৱাৰ অধিকার আইনের অধীনত অধিকার পোৱাৰ কাৰণে যিখিনি যোগ্য খেতিয়ক আছে তেওঁলোকেও এই প্রধানমন্ত্রীর কিষাণ মান নিধির ধন পোৱার কাৰণে তেওঁলোকক যোগ্য বিবেচনা করা হব। আমার এখন ল্যান্ড পলিসি আছে, ল্যান্ড পলিসি খন মতেও যিসকল ভূমিহীন খেতিয়ক তেওঁলোকৰ হাতত হয়তো দখলত ভূমি আছে, তেওঁলোক খেতি কৰি আছে, তেওঁলোকো এই কিষাণ যিটো মান নিধিৰ ধন প্ৰধানমন্ত্ৰী কিষাণ ধনটো পাবৰ কাৰণে তেওঁলোককো যোগ্য বিবেচনা কৰা হ'ব। ইয়াৰ উপৰিও যিসকল আমাৰ ক্ষুদ্ৰ চাহ খেতিয়ক আছে বা অন্য ধৰণৰ উদ্যান শস্যৰ খেতিয়ক আছে, এই উদ্যান শস্যৰ খেতিয়কসকলো তেওঁলোক ইয়াৰ অধীনত বিবেচিত হ'ব। আনকি কিছু সংখ্যক খেতিয়ক আছে যিসকলে লাখেৰাজ মাটিত বা দেৱুত্তৰ মাটিত খেতি কৰি আছে, তেওঁলোকৰ হাতত কাগজ নাই, তেওঁলোকৰ হাতত মাটিৰ পত্তাখন নাই। এনেধৰণে লাখেৰাজ বা দেৱুত্তৰ মাটিত খেতি কৰি থকা খেতিয়কসকলকো এই নিধিৰ অধীনত, প্ৰধানমন্ত্ৰীৰ নিধিৰ অধীনত তেওঁলোককো যোগ্য বিবেচিত কৰা হ'ব। আৰু গোটেই তালিকাখনত এই নামসমূহ সংযোজিত কৰাৰ কাৰণে এটা প্ৰক্ৰিয়া আৰম্ভ হৈছে। ইতিমধ্যে যিসকল ইনএলিজিবল সেইসকল খেতিয়কৰ নাম, অযোগ্য হোৱা বহু খেতিয়কৰ নাম তালিকাখনৰ পৰা বাদ দিয়া হৈছে আৰু যোগ্য খেতিয়কসকলৰ নাম নতুনকৈ অন্তৰ্ভুক্ত কৰা হ'ব, যাতে প্ৰকৃত খেতিয়কসকলে এই পি এম কিষাণ স্কীমৰ অধীনত তেওঁলোকে চৰকাৰৰ পৰা সাহায্যখিনি পায়। দ্বিতীয় এটা সিদ্ধান্ত আমাৰ শিক্ষা বিভাগক লৈ পেলাই আছে। এই শিক্ষা বিভাগৰ অধীনত আমাৰ সংবিধানৰ 73rd এমেণ্ডমেণ্টে পঞ্চায়তী ৰাজ অনুষ্ঠানসমূহক যিসমূহ ছাবজেক্টত অধিকাৰ প্ৰদান কৰিছে, যিসমূহ বিষয়ত তেওঁলোকৰ এক্সিকিউটিভ পাৱাৰ দিছে, তাৰ ভিতৰত প্ৰাথমিক শিক্ষা, মাধ্যমিক শিক্ষা, এডাল্ট এডুকেশ্যন আৰু ভকেশ্যনেল শিক্ষাও অন্তৰ্ভুক্ত আছে। কিন্তু এতিয়ালৈকে এইখিনিত কাম কাজত, শিক্ষা শিতানটোত আমি পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনবিলাকক জড়িত কৰোৱা নাছিলোঁ। কিন্তু আজি এটা কেবিনেটে সিদ্ধান্ত লৈছে যে এতিয়াৰ পৰা প্ৰত্যেক জিলাত ডিষ্ট্ৰিক্ট ভিজিলেন্স এণ্ড মনিটৰিং কমিটি ফৰ এডুকেশ্যন এখন গঠন হ'ব, য'ত চেয়াৰমেন হ'ব জিলা পৰিষদৰ সভাপতিগৰাকী আৰু য'ত প্ৰত্যেক জিলাত এখন ডিষ্ট্ৰিক্ট ভিজিলেন্স এণ্ড মনিটৰিং কমিটি অন এডুকেশ্যন হ'ব। তাত জিলা পৰিষদ, পঞ্চায়তী ৰাজ ব্যৱস্থাৰ জিলা পৰিষদৰ সভাপতিগৰাকী, চি অ' গৰাকী, যিজন এ ডি চি থাকে ইনচাৰ্জ এডুকেশ্যন তেওঁ থাকিব, জিলা শিক্ষা বিষয়া তাত উপস্থিত থাকে, তাত সেই কমিটিখনত থাকিব, তাৰমানে আই এছ ও থাকিব, ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰো থাকিব, তাত এজন ছ'চিয়েল ৱৰ্কাৰো থাকিব, আৰু এই কমিটিখনে সামগ্ৰিকভাৱে জিলাখনৰ শৈক্ষিক ক্ষেত্ৰৰ তেওঁলোকে সময়ে সময়ে মিটিং অনুষ্ঠিত কৰি পৰ্যালোচনা কৰিব। মূল অবজেক্টিভটো হৈছে যে আমাৰ একেবাৰে তৃণমূল পৰ্যায়ত থকা শিক্ষানুষ্ঠানসমূহত টিচাৰ এটেণ্ডেঞ্চ, ছাত্ৰ ছাত্ৰীৰ এটেণ্ডেঞ্চ, ছাত্ৰ ছাত্ৰীৰ ড্ৰপ আউট, তাত থকা খোৱা পানীৰ সমস্যা, তাত থকা বিজুলী সংযোগৰ সমস্যা, এই সমস্যাসমূহ সমাধান কৰাৰ কাৰণে এই জিলা পৰ্যায়ৰ কমিটিখনে কাম কৰিব। ইয়াৰ উপৰি প্ৰত্যেকটো ব্লকত, খণ্ডত একোখনকৈ ব্লক ভিজিলেন্স এণ্ড মনিটৰিং কমিটি অন এডুকেশ্যন থাকিব, য'ত আঞ্চলিক পঞ্চায়তৰ সভাপতি বা সভানেত্ৰীগৰাকী চেয়াৰমেন হ'ব, ব্লক এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ আৰু বি ডি অ' খণ্ড উন্নয়ন বিষয়াগৰাকীও তাত সদস্য হিচাপে থাকিব, জিলা খণ্ড আমাৰ যি প্ৰাথমিক শিক্ষা বিষয়া থাকে তেখেতো তাত সদস্য হিচাপে থাকিব, আৰু এই কমিটিখনৰ জৰিয়তে আমি একেবাৰে তৃণমূল পৰ্যায়ত স্কুলসমূহৰ সমস্যাসমূহ এড্ৰেছ কৰাৰ কাৰণে আমি কাৰ্যকৰী ব্যৱস্থা আমি গ্ৰহণ কৰিম। পাছৰ এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত আছে যে সাধাৰণতে আমি বিভিন্ন কামৰ কাৰণে নদীৰ পলহ
পলসুৱা মাটিটো আমি সংগ্ৰহ কৰিব লগা হয়, সেইটোৰ দ্বাৰা বিভিন্ন কাম কাজ হয়। কিন্তু এই নদীৰ, বিশেষকৈ ব্ৰহ্মপুত্ৰ নদীৰ যি পলসুৱা মাটি আছিল, এইটো ফৰেষ্ট ডিপাৰ্টমেণ্টৰ আধাৰত থকাৰ কাৰণে ইয়াৰ মহল আদি যি আবণ্টন হয় সেইটো বন বিভাগে কৰে কাৰণে ইয়াত বহুখিনি সমস্যা দেখা দিয়ে। কিন্তু আমাৰ বাবে এইটো প্ৰয়োজন যে বানপানী, গৰাখহনীয়া ইত্যাদি নিয়ন্ত্ৰণ কৰাৰ কাৰণে নদীৰ পৰা আমি যিমান তাত জমা হোৱা পলস আমি সময়ে সময়ে আঁতৰাই থাকিব পাৰোঁ সিমানে আমাৰ কাৰণে ভাল, নদীখনৰ মেনেজমেণ্টটো সুবিধাজনক হয়। কিন্তু এই বিষয়টো এবাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ টেণ্ডাৰ হয়, মহল হয়, তাতকৈ লৈ বহুত কেছ মোকৰ্দমা হয়, মানুহে সহজভাৱে এই নদীৰ যিটো পলস বা চিল্ট, যিটো টেকনিকেলি অৰ্ডিনেৰী ক্লে বুলি কোৱা যায় নদীৰ, সেইটো উঠোৱাৰ ক্ষেত্ৰতো বহুখিনি যিখিনি জটিলতা আছিল এইখিনি সৰলীকৰণ কৰাৰ কাৰণে আজিৰ পৰা অসম চৰকাৰে জিলাৰ উপায়ুক্তগৰাকীক এই নদীৰ পলসুৱা মাটি উঠোৱাৰ ক্ষেত্ৰত তেখেতক কৰ্তৃত্ব প্ৰদান কৰিছে। তেখেতেই টেণ্ডাৰ কৰি তেখেতেই সেইটোৰ ওপৰত আবণ্টন দিব পাৰিব। তাৰ কাৰণে এইটো ফৰেষ্ট ডিপাৰ্টমেণ্ট বা মাইন্স এণ্ড মিনাৰেলছ ডিপাৰ্টমেণ্টলৈ আহিব, কোনো দৰকাৰ নাই, তাৰ কাৰণে বেলেগ কোনো টেণ্ডাৰ নহয়। কিন্তু বালিৰ ক্ষেত্ৰত নহয়, যিটোক আমি অৰ্ডিনেৰী চেণ্ড বুলি কওঁ, অৰ্ডিনেৰী চেণ্ড বা অন্য শিল বালি এইবিলাক আগত যেনেধৰণে আছিলে সদ্যহতে সেইখিনি তেনেকুৱাকৈ থাকিব। আপোনাৰ মঞ্চ, আপোনাৰ কণ্ঠ, চান্দুৰ।